হেল্ল' গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই আজি আপোনালোকৰ ওচৰলৈ নতুন ভিডিঅ' এটা লৈ আহিছোঁ আজিৰ ভিডিঅ'ত এই বিষয়ে আপোনালোকক ক'ম যে ৰিয়েলমি চি থাৰ্টি এছ মোবাইলটোত আপুনি নাইটলাইটটো নাইটলাইট মোডটো কেনেকৈ আপুনি এনেবল কৰিব পাৰিব আজিৰ ভিডিঅ'তে সকলো আলোচনা কৰিম ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাব আৰু মোৰ চেনেলটোত প্ৰথমবাৰলৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন সকলোতকৈ আগত আপুনি আপোনাৰ মোবাইলত পাই থাকিবলৈ তেন্তে বোলক ভিডিঅ'টো আৰম্ভ কৰোঁ প্ৰথমতে আপুনি ৰিয়েলমি চি থাৰ্টি এছ মোবাইলত আপুনি ছেটিংছটো অপেন কৰিব ছেটিংছটো অপেন কৰাৰ পাছত আপুনি ডিছপ্লেত আপুনি ক্লিক কৰিব ডিছপ্লে' দি আছে চাবলৈ পাইছে ডিছপ্লেত আপুনি ক্লিক কৰিব তাৰপিছত আপুনি অলপ তলফালে আহিব তলফালে আহিবলৈ চাবলৈ পাইছে নাইট লাইট দি আছে আপুনি নাইট লাইটত আপুনি ক্লিক কৰিব তাৰপিছত আপুনি চাবলৈ পাইছে নাইট লাইট ইউজ আই কমফৰ্ট মানে নাইট লাইটটো মানে ইউ আই কমফৰ্ট হয় মানে আই কমফৰ্ট মোডটো ইয়াত অন হৈ যাব ইয়াত ক্লিক কৰি দিলে চাবলৈ পাইছে আই কমফৰ্ট ম'ডটো অন হৈ গ'ল মানে নাইট লাইটটো আই আই কমফৰ্ট মোডটো অন হৈ গ'ল তাৰপিছত আপুনি আপুনি যদি আকৌ এইটো ডিজেবুল কৰিবলৈ বিচাৰিছে তেতিয়াহ'লে ইয়াত ইয়াত আপুনি ক্লিক কৰি দিলে চাবলৈ পাইছে আকৌ এইটো নাইট লাইটটো মানে আই কমফৰ্ট মোডটো আকৌ ডিজেবল হৈ গ'ল তো ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব থেংকছ ফৰ ৱাচিং